kali klasot goi ami orinya jatra kiman paisilu goi orinya jatra kali ami pato polisilu goi goi ami kiman palu goi orinya jatra kule ke goisilu No, no, moi kuji aso no apa, nutun nutun di botu aja. Kali ami iman palu. Jata prabu iman palu ami. Jata. Kali lagi gue ami orang itu jata toko lagi gue suhu. Tumar jor prabu sih, dua ribu sih tumar kita mongol prabu sih. Mongol prabu gue. Kajirong aja. Kajirong aja tumar kita gue pala. Kajirong aja gue pula episode. Ami kiki hoga tak kami aja alus napoli. Kiki mana amar hobo, kayak gini. Kakor baikko tu kia sile kadi hahi anodore ijo anote kikia baju tu kona hekaji ronga pabor hok kona komo kena pale. Agor kini monoto se kali lumang to jikini pur halu ami agor patu hekini episod amare kini. Tamana ami kaji ronga goi palu. Kaji ronga goi puar episod ami ki kurim heko tatu ekia liko ke kuise te ki hobo. Tamana e jani tu kenu ka tono datta tu kenu ka hobo pisol datta tu. Pisol datta tu hiyo ne amata sile nutun nutun dipo. Tamana হদাই যাত্রা বিলাকত বিভিন্ন সমস্যা থাকে প্রথম আমি কি কইলু প্রস্তুতি কইলু তার পিছত আমি যাত্রা আরম্ভ কইলু গাড়িতে আমি কি ধরনে গলু সেই কথাখিনি আমার আমি পালো গাড়িখন গই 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 হাইপতি মাঝে আমি গই থাকতে গই কাজিরঙা পালো তা কাজিরঙা পোয়ার পিছত আমার কি বিপদ আহিল নতুন নতুন বিপদ তার মানে এটা যাত্রা এটা এই যাত্রাটো কি হব পারে সেই কথাখিনি লিখকে ইয়াতে বর্ণনা কৰিছে এই যাত্ৰাটো তোমালোকৰ ইয়াতে এই পাত্ৰত দিয়া মানে এনেকুৱা নহয় যে তোমালোকৰ এই পাত্ৰৰ কথা আছে এটা যাত্ৰা যেতিয়া মানুহে কৰিব এঠাই পৰা এঠাইলৈকে যেতিয়া জানি কৰিব সেই জানি কওঁতে হ'ব পৰা সম্ভাব্য যিবিলাক প্ৰশ্ন সম্ভাব্য যিবিলাক সমস্যা আৰু সেই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে কি ধৰণে আগবাঢ়িব লাগে সেই কথাখিনি লেখকে এই পাত্ৰত আমাক কৈছে গতিকে কালি আমি পালো যে আমাৰ প্ৰস্তুতি কেনেকৈ কৰিব লাগে কেনেকৈ আমি গাড়ীৰ যাত্ৰা কৰিলোঁ গাড়ীৰ যাত্ৰা কৰোঁতে আমাৰ যিবিলাক দুৱাচলি গৈছে সেই দুৱাচলিবিলাকৰ মাজত কেনেকৈ সদভাৱেৰে যাব লাগে কেনেকৈ আমি পৰিচালক তথা শিক্ষক শিক্ষয়িত্ৰী আদেশ মানিব লাগে সেইখিনিলৈকে আমি পালোঁ এতিয়া আমি চাওঁ যে কি কৈছে কাজিৰঙা পোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলক আনি যি ঠাইত থাকিবলৈ দিয়া হ'ল সেই ঠাইখন অতি মনোমোহা তোমালোকে প্ৰত্যেকটা বাক্যই মই ব্যাখ্যা কৰি নাথাকোঁ প্ৰত্যেকটা বাক্যই মন কৰিবা যে সদায় তোমালোক যেতিয়া এখন নতুন ঠাইলৈকে যোৱা যায় সেই ঠাইখনত তিনিটা কথাই আমাৰ দৰকাৰ এটা হ'ল কি ক'ত কিয় বিখ্যাত এই তিনিটা কথা সদায় মনত ৰাখিবা কি তাৰমানে প্ৰথম আমি কি বুলি কৈছোঁ কাজিৰঙা এখন অভয়াৰণ্য ৰাষ্ট্ৰীয় উদ্যান দ্বিতীয়তে ক'ত সেই ঠাইখিনি আমি জানিব লাগিব ক'ত গোলাঘাট জিলাত আমি পালোঁ সেই ক'ত তাৰপিছতে কি হ'ল কিয় বিখ্যাত এই তিনিটা কথা আমি সদায় জানিব লাগিব যেতিয়া আমি কোনো এখন নতুন ঠাইলৈকে যাত্ৰা কৰোঁ তেতিয়া সেই কথাখিনি আমি যাত্ৰাটো জানি ল'ব লাগিব তাকে কৈছে ঠাইখনৰ এতিয়া বিৱৰণ দিব কিয় বিখ্যাত সেই ঠাইখনৰ বিৱৰণ লিখকে দি আছে এতিয়া অতি ধুনীয়া আৱাস আৰু কিছুমান সুন্দৰ ওখ চাংঘৰ দেখি পাহি পৰ্বতৰ আনন্দই হিয়া নধৰা হ'ল শিক্ষক শিক্ষয়িত্ৰীসকলে ল'ৰা আৰু ছোৱালীৰ পৃথক বাসগৃহ দেখুৱাই ক'লে তোমালোক প্ৰত্যেকৰ বাবে বিচনা আছে কিন্তু বিচনাবোৰ পৰিপাটিকৈ পাতি থোৱা পাৰি থোৱা নিশা আঁঠুৱা তৰা কাম নিজে কৰিব লাগিব তোমালোকৰ নিজৰ বয় বস্তু পৰিষ্কাৰকৈ থ'ব লাগিব তোমালোকক খাবলৈ দিয়াৰ পাছত নিজৰ বাচন বৰ্তন আমি দেখুৱাই দিয়া স্থানত থৈ দিব লাগিব এই গোটেইখিনি কালি কৈছিলে নহয় আত্মনিৰ্ভৰশীলতা আৰু পৰনিৰ্ভৰশীলতাৰ কথা কৈছে তাৰমানে প্ৰত্যেকটা ষ্টেপতে প্ৰত্যেকটা পদক্ষেপতে কি ধৰণে যাব লাগিব আৰু এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীৰ কি কৰ্তব্য হ'ব সেই কথাখিনি ইয়াত কৈ আছে প্ৰথম কৈছে যে ওখ চাংঘৰ দেখি পাহি পলহতৰ আনন্দ হিয়া নধৰা মনোমোহা দৃশ্য কৰে এই যে ওখ চাংঘৰৰ কথাটো ক'লে হয়তো চাংঘৰ নোহোৱা ঠাই যিবিলাকত আছে এতিয়া আমাৰ অসমৰ বহুত ঠাই আছে যিবিলাক ঠাইত নেকি চাংঘৰ আছে সেই চাংঘৰবিলাকত কি থাকে মানুহ থাকে তলত কিবা পশুপক্ষী বা গৰু বা এনেকুৱা ধৰণৰ ছাগলী কিছুমানে ৰাখে চাংঘৰবিলাকত
Itu bongwa bisa tidak bongwa bongwa bahwa tidak dunia ke bongwa bongwa kafir ke bongwa bongwa dekat bongwa tidak dunia ar itu kan amar kisiman thay manor kan amar kan itu nutun jadi hei thay manor kan hei otor kan itu nutun noy kan hei donor tapi thake hei donor gor thake itu pahi pol jorpra gusile hei otor mana ananda lagi sanggor bilang dihiu ti ananda lagi jadi sanggor lah kau tuh nama tuh kuni itu ini sanggor lagi kuni hal lagi tuh thake gusile আর লগে লগে শিক্ষক শিক্ষয়িত্রী লাগে আগতে যেতিয়া এটা দল এটা লৈ যোৱা যায় কোবালকে দল এটা লৈ গলে কি কৰা যায় দাপ্তাটো যে আমি যত থাকিম সেই থকাৰ ব্যৱস্থাটো আগতে কৰা হয় যে 50 গৰাকী ছাত্ৰ ছাত্ৰী 5-6 গৰাকী শিক্ষক 56 জনৰ কাৰণে আগতে তাতে আবাস থকাৰ কাৰণে ব্যৱস্থাটো কৰা আছে আগতে যোগাযোগ কৰি ব্যৱস্থাটো কৰিছে গৈ আমি হাহাকাৰ কোনে এই দলটো গৈ হাহাকাৰ কৰিবলৈকে তাতে হোৱা নাই ওই লোকলকে শিক্ষয়িত্রী বিলাকে দেখাইছে যে সোয়ালী বিলাকৰ হেই ফালে বা লড়াই বিলাকৰ এই ফালে এই গুটি ঘৰটো দেখুৱাই দিছে লোকলকে আৰু তাৰ পিছত তোমালোকে কৈছে কি তোমালোকে বিছনা পত্ৰ বিলাক ঠিক কৰি দিয়া এই নিৰ্দেশ দিছে তাৰমানে এই কথাটোৰ মাজৰে এই কথাটো কি হৈছে যে কোনবা এখন ঠাইলৈকে যেতিয়া যাত্ৰা কৰা যায় যাত্ৰা কৰোঁতে আমি আগতীয়া কৈ দিয়া এটা বন্দোবস্ত কৰি ল'ব লাগে সেই বন্দোবস্তটো যে কৰি থৈছিল সেই কথাটো প্ৰকাণ্ড ইয়াতে তেওঁ দাঙি ধৰিছে দ্বিতীয়তে যে থকাৰ সুবিধাৰ কাৰণে যে লড়াইৰ বেলেগে ছোৱালীৰ বেলেগে ক'ত কি ধৰণে থাকিলে সেই ব্যৱস্থাটো আগতে কৰি থৈ আছে আৰু তাৰ পিছত কৈছে কি তোমালোকে বিছনা পত্ৰবিলাক নিজে ঠিক কৰি দিয়া আৰু ভাত খালে য'ত বাচন থ'ব লাগে আমি থ'বলৈ সেই কামটো তোমালোকে কৰিবা তাৰমানে হ'ল কি ল'ৰা ছোৱালীবিলাকক কৈছে যে তোমালোকৰ নিজৰ কাম নিজে কৰিবা তাৰমানে তোমালোকে আত্মনিৰ্ভৰশীল হ'বৰ কাৰণে যিটো কথা সেই কথাটো এই যাত্ৰাটোৰ মাজতে তোমালোকক কৈ গৈছে যে কেনেকৈ তোমালোকে আত্মনিৰ্ভৰশীল হ'ব পাৰিবা এই কথাবোৰ শুনি পল পাহে কাক চাপি আহি গ'লে কি বিপদ এই এই ঘৰত কাম নকৰে নহয় ল'ৰাবিলাকে ঘৰত কাম নকৰে মাকে কৰি দিয়ে বা ভতিয়াকে কৰি দিয়ে গতিকে আকৌ বাহিৰলৈকে আহি যদি ফুৰিব আহিছে তাতেও যদি মই কাহীকণ ধুব লাগে বিচনা যদি মই কৰিব লাগে কেনেকুৱা কথা কি বিপদ এই মই আহিবই নালাগিছিল তই মনে মনে আহি মোৰ বিচনাখন ভালকৈ ৰাতিপুৱা পাৰি দিবি দেই মই তোক চকলেট দিম এই যে আমাৰ ঘৰবিলাকত চলি থকা কথাবিলাকৰ মাজেৰে তেওঁ এই বৰ্ণনাটো দিছে ঘৰবিলাকত কি চলি থাকে কিন্তু এইটো তোমালোকৰ পঢ়ি আনন্দ লগা কথা নহয় তেওঁ এটা আদৰ্শ দেখুৱাইছে তোমালোকক এটা উপদেশ দিছে বা এটা পৰামৰ্শ দিছে যে ভৱিষ্যত জীৱনৰ কাৰণে কি কৰিব লাগিব সেই পৰামৰ্শটো কিন্তু এই পাঠটোৰ মাজেৰে দি গৈছে পঢ়ি ভাল লাগিছে হয় কিন্তু সেই পঢ়াৰ ভাল লগাৰ মাজতে আমি সৰুৰ পৰা এটা ভৱিষ্যত জীৱনটো কেনেকৈ গঢ়ি লৈ যাব পাৰিম যে আমি আত্মনিৰ্ভৰশীল হৈ কালি মই তোমালোকক কৈছিলোঁ যে আত্মবলটো কি হ'ল আমাৰ সম্পত্তি সেই সম্পত্তিটো কাৰ সম্পত্তি বেলেগৰ সম্পত্তি নহয় এইটো মোৰ নিজৰ সম্পত্তি গতিকে মোৰ নিজৰ সম্পত্তিটো মই কি কৰিব লাগিব আৰম্ভণিতেই ভাল কৰি ল'ব লাগিব যদি মই সম্পত্তিটো যদি ভালদৰে যদি মই গঢ়ি ল'ব পাৰোঁ তেতিয়াহ'লে মোৰ ভৱিষ্যতটো কি হ'ব সুদৃঢ় হ'ব ভৱিষ্যতত মোৰ কোনো অসুবিধা নাথাকে পাহিয়ে চকু খোপাকৈ গ'লে মনে মনে থাকা গোটেই পৰিৱেশবিলাক তোমালোকে নিজৰ লগত ভাবি চোৱাচোন যদি ঘৰত ভাই ভনীৰ মাজত কেনেকৈ থাকা সেই কথাটোবিলাক কৈছে ছাৰ বাইদেউৱে শুনিলে দিব মজা পালি ডাঙৰ চৌহদৰ গছ গছনিৰে ভৰা খুব বৃহৎ আলহী ঘৰটোৰ চাৰিওফালে ল'ৰা ছোৱালীবোৰে ল'ৰা ছোৱালীবোৰে ঘূৰি আনন্দ কৰিলে কোনোবা গৈ দোলনা গৈছিল কোনোবাই ফুটবল উলিয়াই আনিলে ছোৱালীবোৰে জুম বান্ধি নানাফালে বহি কথা পাতিবলৈ ধৰিলে ছোৱালীবিলাকৰ যিটো প্ৰকৃতিয়ে প্ৰকৃতিটো এইটো বৰ্ণনা কৈছে দুপৰীয়াৰ ভাত সাজ খাবলৈ সকলোৱে এটা ডাঙৰ খোৱা ঘৰত কেইবাখনো সুন্দৰ মেজত গৈ বহিলগৈ এই খোৱা কেনেকৈ খায় কি খায় যে বাহিৰত যেতিয়া এখন টুৰিষ্ট প্লেচত যোৱা যায় এই টুৰিষ্ট প্লেচত কি তাৰমানে পৰ্যটনস্থলীবিলাকত কি সুবিধা অসুবিধা সেই ধৰণৰ কথাও ইয়াতে লিখকে দাঙি ধৰিছে হঠাতে পাহিয়ে বেৰত লিখি থোৱা কথাখিনি লৈ আঙুলিয়াই দেখুৱালে ইংৰাজীতে লিখি আছে ছেল্ফ ছাৰ্ভিচ অৰ্থাৎ সকলোৱে ছেল্ফ ছাৰ্ভিচ অৰ্থাৎ সকলোৱে নিজেই নিজৰ খোৱা বস্তু ল'ব লাগিব কাঁহী বাকী থৈও আহিব লাগিব এনেতে শিক্ষয়িত্ৰী বাইদেৱে আহি গ'লে বহি থাকিলে খাবলৈ নোপোৱা তোমালোকে কি খাবা আমি কৈ থৈছোঁ যোৱা লৈ আহিব
এই মানে যেটো পদ্ধতি প্রক্রিয়া এই প্রক্রিয়াটো এটা আমাৰ আৰম্ভ হৈছে আজি কালি আমাৰ বিয়া বিলাক খাব গলে এই বিয়া বিলাকতো তেনেকুৱা ধৰণৰ হোৱা নাই জানো যে নিজে থালখন লব লাগিব ইংৰাজী যেটো বুফে সিস্টেম বুলি কয় গৈ আগে আগে যাব লাগিব তাৰপৰা লৈ আহিব লাগিব ঠিক তেনেকুৱাকে তাতেও হ'ল কি থালখন লৈ অৰ্ডাৰ দিয়া আছে কোনে কি কয় তাৰপৰা লৈ আহিব লাগিব এই কথাটো তাৰমানে এই যে নতুন প্ৰক্ৰিয়া এটা যে আৰম্ভ হৈছে সেই নতুন প্ৰক্ৰিয়াটোৰ মাজত কি সোমাই আছে যে মই নিজৰ কাম নিজে কৰিব লাগিব সেই কথাটোৰ এটা যিটো নমুনা সেই নমুনাটো দাঙি ধৰিছে পাহিয়ে ক'লে বাইদেউ বেৰত লিখা কথাবোৰ দেখি মই সকলোকে কৈছোঁ এই যে বেৰবিলাকত লিখি থোৱা থাকে ধুনীয়াকৈ কিপ চাইলেঞ্চ তাৰপিছতে কি এইটো চেল্ফ চাৰ্ভিচ এনেকুৱা ধৰণৰ বিভিন্ন ভাল কথাবিলাক লিখিয়ে থাকে আমি গৈ পোনে পোনে কেতিয়াবা কি কৰোঁ যদি বাহিৰলৈকে যাওঁ সেইবিলাক নোচোৱাকৈ আমি পোনে পোনে সোমাই গ'লোঁ গৈ হাত ধুলোঁ বহিলোঁ কথা পাতিলোঁ কিছুমানে লিখে থাকে যে কিপ চাইলেঞ্চ মনে মনে থাকিব তাতে কিন্তু কিপ চাইলেঞ্চটো আমাৰ নহয় কিয় নহয় যিয়ে পঢ়ি নাচায় তাৰমানে এটা কথাত সোমোৱাৰ লগে লগে বাহিৰৰ ঠাই এখন এখনত যোৱাৰ লগে লগে সেই ঠাইখনত আমি কি চাব লাগিব যে সেই ঠাইখনত কি কথা কৈছে সেই ঠাইখনত আমি কেনেকৈ চলিব লাগিব সেই ঠাইখনত চলাৰ আদব কাইদাটো সেই কথাখিনিও আমি কি কৰিবলৈ জানিব লাগিব তেতিয়াহে আমি কি কৰিব পাৰিম সেই ঠাইখনৰ লগত আমি মিলি যাব পাৰিম বুজিলে না কথাখিনি যাব পাৰিম তাকে কৈছে যে সেইটো ধুনীয়াকৈ লিখি থোৱা আছে এই কথাখিনি এই চেল্ফ চাৰ্ভিচ বুলি লিখি থোৱা কথাখিনি পাহিয়ে মন কৈছে কিন্তু বাকী তোমালোকৰ যিবিলাক আছে সেইবিলাকে হয়তো মন কৰা নাছে এইবিলাক তোমালোকৰ কাৰণে একোটা একোটা এডভাইচ এটা যাত্ৰা বুলি কোৱাৰ লগে লগে এটা জাৰ্ণি বুলি কোৱাৰ লগে লগে সেই জাৰ্ণিটোত কি কথা আছে সেই জাৰ্ণিটোৰ পৰা কি কি হ'ব পাৰে সেই গোটেই কথাবিলাক আমি কি কৰিব লাগিব জানিব লাগিব জাৰ্ণিটো তাৰপিছত চোৱা কলৰ মুখখন উপন্দি গ'ল সি পাহি ক'লে মই ইয়ালৈ নহা হ'লে ৰাতিপুৱা বেলিলৈকে খুলিলোহেঁতেন আবেলি ফুটবল খেলিলোহেঁতেন মোৰ বাবে দিয়া পইচাখিনিৰে ভাল বস্তু কিনিলোহেঁতেন তাৰমানে নতুন ঠাই এখন মানে পোৱাৰ পিছতো এজন ল'ৰাৰ এজন ইয়াতে যদিও পলক কৈছে সেই পলৰ জৰিয়তে বহুতে বুজাইছে যে এখন নতুন ঠাই যাব গৈছে নতুন ঠাইৰ লগত মিলিব লাগে এই যে মিলিব ইচ্ছা নকৰে সেই কথাটো কৈছে ইয়াতে যদিও পলৰ জৰিয়তে কথাখিনি কৈছে সেইখিনি আমাৰ বহু ছাত্ৰ ছাত্ৰীৰ মনৰ কথাখিনি তেওঁ কৈছে ল'ৰা ছোৱালী দুজনমান দৌৰা দৌৰিকৈ ঠেলা হেঁচা কৰি খোৱা বস্তু দিয়া মেজত উবুৰি খাই পৰিলগৈ পাহিয়ে তেনেতে চিঞৰি ক'লে এনেকৈ নহয় শাৰী পাতা সকলোৱে শিক্ষক শিক্ষয়িত্ৰীয়ে পাহিক প্ৰশংসা কৰিলে পাহি আৰু তাইৰ বান্ধৱী বিধি খাই ছাত্ৰ ছাত্ৰীসকলক শাৰী পাতিবলৈ সহায় কৰিলে এই আৰম্ভণিতে কৈছিলে নে নাই পাহিক কৈছিলে নহয় যে তোমালোকে কি কৰিবা ল'ৰা ছোৱালীবিলাকৰ কোন আহিছে সেইবিলাক চাবা ঠিকে আছে নে নাই চাবা কৈছিলে নহয় তেতিয়া খাদ্যৰ দায়িত্বটো অকল ল'ৰা দুজনক দিছিলে কল আৰু আঠটা কল দিছিলে আৰম্ভণিতে দিছিলে নহয় গাড়ী পুজনতে সেইটো এতিয়া লাহে লাহে তাৰমানে পাহিয়ে তাইৰ যিটো দায়িত্ব দিছিলে সেই দায়িত্বটো পালন কৰি আহিছে এই কামত সহায় কৰিবলৈ অৰ্পণ আৰু সৌমাৰে আগবাঢ়ি আহিল প্ৰত্যেকেই হাত পাতি ল'লে ভাতৰ কাঁহী পৰিচালকসকলে ভাগে ভাগে খোৱা বস্তু কাঁহি দিলে ভাত দাইল ভাজি চালাড আৰু ভজা মাছ ইয়াতে অসমীয়া খাদ্যৰ নমুনাটোও কৈ গৈছে এইখিনি গোটেই আমাৰ অসমীয়া খাদ্য নহয় এই অসমীয়া খাদ্য কি কি আমি খাওঁ সেইটো কিন্তু প্ৰকাণ্ডৰে কৈ গ'ল পৰিচালকসকলে মাছ নখোৱাসকলৰ বাবে বেঙেনা আৰু ৰঙালাওৰ বৰ পিছে বহুতে নিজৰ কাঁহীখনকে ভালদৰে নিব নোৱাৰিলে পৰিপাটিকৈ মাটিত খাদ্য নপৰাকৈ যিসকলে ভাত খালে তেওঁলোকৰ শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰশংসা কৰিলে ভাত খোৱাৰ পাছত ছাত্ৰ ছাত্ৰীসকলক জিৰণি ল'বলৈ শিক্ষকসকলে আদেশ দিলে কাৰণ আবেলি সকলোকে ফুৰাবলৈ নিয়াৰ পৰিকল্পনা আছে গোটেই পদ্ধতিগত কথাখিনি এটা যাত্ৰাৰ পদ্ধতিগত কথাখিনি তোমালোকৰ কৈছে যে তোমালোকৰ এইটো যাত্ৰাটো স্কুলবিলাকত আজিকালি জ্ঞান যাত্ৰা বুলি কয় যে জ্ঞান যাত্ৰা মানে হ'ল কি জ্ঞান দিবৰ কাৰণে বাহিৰৰ এখন ঠাইলৈকে লৈ যায় কিয় যে তোমালোকে যিখিনি জানিছা সেইখিনিতকৈ যাতে আৰু অলপ বেছি জানিব পাৰা দুপৰীয়া ভাত পানী খাই প্ৰত্যেকেই নিৰ্দিষ্ট কোঠালীৰ বিচনাবোৰত শুই পৰিলগৈ পিছে কল আফতাপ আৰু সৌৰভে ফুচ ফুচাই কথা পাতিবলৈ ধৰিলে প্ৰকৃতিবিলাক পঢ়িছে ল'ৰা ছোৱালীবিলাকৰ
কলে কলে এইদরে শুই থাকাতকৈ আমি বাহিৰে লৈ গৈ অলপ ফুৰে চকা কৰি গৈ গ'ল। কোনে জানে আনে নেদেখা কিবা জীৱ জন্তু কি জানি আমি আগেয়ে দেখা পাওঁ, তেতিয়া সকলোৰে আগত বাহাদুৰি মাৰি ক'ব পাৰিম, বাহাদুৰি মাৰি ক'ব পাৰিম। এই যে ল'ৰাবিলাকৰ কিছুমান ল'ৰা যিটো প্ৰবৃত্তি, সেই প্ৰবৃত্তিটো ইয়াতে মাজেদি বুজাই গৈছে। যেনে কথা তেনে কাম, সিহঁত তিনিওটাই মনে মনে পিছফালৰ বাৰাণ্ডাৰে নামি বননিৰ ফালে গ'ল। দুটা সুবৃহৎ কোঠালে ল'ৰা ছোৱালীবোৰে পৃথকে আছিল। সিহঁতৰ মাজৰ কিছুমানে লগত লৈ অনা দুদু খেলত ব্যস্ত, কিছুমান ফুলে কিছুমানে ৰং কাগজলৈ ছবি অঁকাত লাগিল। এই সময়ৰ সুবৰ্ণ সুযোগ ল'লে পল আফতাবতে, পুনৰ সিহঁতৰ ফালে মনোযোগেই নিদিলে। লগে লগে এটা কথা তোমালোকে কৈছে, এই যে খেল ধেমালি ছবি অঁকা এইবিলাক, তাৰমানে সময়টো নষ্ট নকৰিব। আমি এটা যাত্ৰাত গৈছোঁ, যাইনি এটা কৈছোঁ, যাইনি সময়তো যে আমি নিজৰ কামখিনি যে কৰিব পাৰোঁ, সেই কথাখিনি লেখকে এই বাক্যকেইটাৰ মাজেদি কৈছে যে সময়টো যাতে আমি অপব্যৱহাৰ নকৰোঁ, সময়টো যাতে আমি সদ্ব্যৱহাৰ কৰিব পাৰোঁ, কি ধৰণে কৰিব পাৰোঁ সেই কথাটো ইয়াত কৈছে। সেই সময়তে কি কৰিলে, এই ইহঁত তিনিওটাই তাৰপৰা ওলাই গ'ল। বাকীবিলাকে যেতিয়া খেলা ধূলাত ব্যস্ত লাগিল, তিনিটা পিছফালেদি ওলাই গ'ল। পল হওক সুবৃহৎ আবাসৰ পিছফালে গ'ল। পিছফালৰ বাৰীত আম জামু আদি ফলৰ গছ আছে। সিহঁতে দেখিলে পিছফালে এখন ডাঙৰ লোহাৰ জপনা আছে, জপনাখন শিকলিৰে বন্ধা। সৌৰভে ক'লে, আগফালে থকা চন্তৰীবোৰে নেদেখাকৈ আমি এইফালে ওলাই যাব পাৰিম। চন্তৰী মানে আমাৰ যিটো চকীদাৰ থাকে, সেই চকীদাৰ কৈছে চন্তৰী। গতিকে জপনাখন বগাই উঠিব লাগিব। আটাইকেইটাই সেইটোকে কৰিলে। জপনাখন পাৰ হৈ সিহঁতে দেখিলে এখন ডাঙৰ বিল, বিলৰ সিপাৰে পথাৰ, পথাৰৰ সিপাৰে হাবি, মানুহ দুনো নাই, পৰিৱেশটো কৈছে, তাৰমানে এই বিলখনৰ যিটো প্ৰাকৃতিক পৰিৱেশ বা ঠাইখিনিৰ যিটো পৰিৱেশ, এই পৰিৱেশটো হৈছে। দূৰৈত দুটামান জুপুৰি ঘৰ, সিহঁত আটাইকেইটাৰে মন ৰোমাঞ্চিত হৈ পৰে, আনন্দ লাগে, তাৰমানে দেখি উঠি ইমান ভাল লাগিল যেন সিহঁতে নোপোৱা বস্তু এটা পাই গ'ল। সেই কথাটো হঠাৎ পলে দেখুৱালে, সৌৱা চা এখন নাম আছে পুখুৰীটো, আৰু কিন্তু এই শিৰোনামটোৰ নাম দিছে কি, নতুন নতুন দ্বীপত। সেইটো মনত ৰাখিল। নাৱৰীয়া নাই যেতিয়া বল উঠোগৈ, আজিলৈকে মই নাও চলাই পোৱা নাই, পলে আনন্দৰে ক'লে। নিৰ্জন দুপৰীয়া বেলি পশ্চিমৰ হাবিডৰাৰ ফালে হালি পৰিছে। কিয় ক'লে এইটো, বেলি পশ্চিমৰ হাবিডৰাৰ ফালে হালি পৰিছে বুলি? দুপৰীয়াৰ পিছতে কি হয়, আমাৰ বেলিটো ক্ৰমান্বয়ে যেতিয়া অস্তাচলত গৈ থাকে, ক্ৰমান্বয়ে হালি যায়, আৰু ৰাতিপুৱা কি হয়, বেলিটো উঠি আহে। গতিকে এই লিখকে চোৱা কিমানবিলাক কথা এই পাঠটোৰ মাজত তোমালোকক কৈ আহি আছে। ইয়াতে বিজ্ঞান দিছে, সাহিত্য দিছে, আৰু বেলেগ বেলেগ ধৰণৰ জ্ঞান দিছে, সামাজিক পৰিৱেশ দিছে, প্ৰাকৃতিক পৰিৱেশ দিছে, এই বা জীৱ জন্তুবিলাকৰ কথা কৈছে, মানে বিভিন্ন ধৰণৰ জ্ঞান এই পাঠটোত দি আহিছে। তাৰপিছতে সিহঁত তিনিওটা বিলৰ কাষেৰে গৈ নাওখনত উঠিলগৈ। নাওখন দুলুং ভুদুং কৰিলে, আফতাবে নাওখন বান্ধি থোৱা ৰছীডাল খুঁটিৰ পৰা খুলি পেলালে, বৈঠাপাত পলে হাতত ল'লে, নাওখন পানীৰ ওপৰতে লৰচ কৰি থাকিল। পলে স্থিৰ পানীখিনিত সৰ্বশক্তিৰে বঠা মাৰিলে, নাওখন লৰচ কৰি আগুৱাই গ'ল। আটাইকেইটাই ফুটিতে চিঞৰি দিলে, নাও চলিল চলিল বুলি, যে নাওখন কেনেকৈ থাকে, নাওখন কেনেকৈ বান্ধি থয়, নাওখন কেনেকৈ চলাই, সেই কথাখিনি ইয়াতে কৈছে। আমি নাও চলাব লাগিলে এনেই নাওখন চলি নাযায়, নাওখন চলিব লাগিলে বঠা মাৰিব লাগিব। এই যে বঠাপাত মাৰিলে, যে বঠা মাৰিলেহে যে নাওখন যায়, সেই কথাটো কিন্তু তোমালোকক ইয়াতে পৰোক্ষভাৱে কৈ দিলে। আৰু গোটেইবিলাকৰ এতিয়া ফূৰ্তি লাগে, নেদেখা বস্তু সদায় মানুহৰ এটা কথা, নুশুনা বস্তু চাবৰ কাৰণে, শুনিবৰ কাৰণে, নেদেখা বস্তু চাবৰ কাৰণে সদায় মানুহৰ ইচ্ছা যায় নাযায়, গতিকে নকৰা বস্তু এটা কৰিব পাৰিলে ভাল হওক বেয়া হওক কৰিবৰ কাৰণে সিহঁতৰ ইচ্ছা গৈছে। দেখিছে নাওখন আছে, বাকীয়ে চলাই মানুহে চলাব নোৱাৰে, কি কথাটো আছে, সিহঁতৰ মনত এটা আনন্দ লাগে। গতিকে আনন্দ লাগি সিহঁতে ভাবিছে নাওখনত আমি পালোঁ আৰু এখন হেৰিত আমি এতিয়া যাম আৰু ঠিক। কিন্তু নাওখন চলাব লাগিলে যিটো অভিজ্ঞতা লাগে, কেনেকৈ চলাব লাগিব, সেই জ্ঞান কিন্তু সিহঁতৰ নাই। তাৰমানে জ্ঞানশূন্যভাৱে, নাওখন চলোৱাৰ জ্ঞানশূন্যভাৱে সিহঁতে এটা কাম কৰিব গৈছে। গতিকে এই যে জ্ঞানশূন্যভাৱে এটা কাম কৰিব গৈছে, সেই কথাটো লিখকে দাঙি ধৰিছে যে তুমি যিটো কাম কৰিবা, সেই কামটোৰ ওপৰত যদি অলপো যদি তোমাৰ জ্ঞান নাথাকে, তেতিয়াহ'লে তুমি কামটো কেনেকৈ কৰিবা, গতিকে সেইটো থাকিব লাগিব। সেইটোৰ কাৰণে কি হ'ব পাৰে এই কথাখিনি এতিয়া ক'ব। কিছু দূৰ এইদৰে নাওখন গৈ মেটেকাৰ মাজত সোমাই পৰিল। ইফালে নাওখনৰ ভিতৰত পানী সোমাবলৈ আৰম্ভ কৰিলে। আফতাবে হঠাতে চিঞৰ মাৰি কল দিলে, নাওখনৰ তলিত ফুটা আছে, সেইকাৰণে পানী সোমাইছে।
নাওখনত তলৰ ফালে আগতে চাই হল মানে কি হল পানী ফুটা আছে ফুটা কাৰণে সেইফালে দি পানী সোমাই আছে এতিয়া চোৱা প্ৰথম কৈছে যে মেটেকা বিল বুলি কৈছে বিল বুলি কোৱাৰ লগে লগে তোমালোকে বিল দেখা পাইছে নাই যদি বিল দেখা যে বিল বুলি কোৱাৰ লগে লগে বিলত মেটেকা থাকে না নাথাকে এই মেটেকা থকাৰ কথাটো তাৰমানে এটা উল্লেখ কৰিছে যে বিল এখন যেতিয়া হ'ব লাগিব বা বিল এখন হ'ব তাতে কি থাকে মেটেকা থাকে গতিকে এই মেটেকা শব্দটো গতিকে মেটেকা যে ঘূৰি থকাৰ পিছত তাৰ ফাঁকে ফাঁকে যিবিলাক থাকে মাজে মাজে নাওখন লৈ যাব লাগিব গতিকে নাওখন লৈ যোৱাৰ আগতে চাব লাগিব যে নাওখন ঠিকে আছিল নে নাই এই যে জ্ঞানশূন্য বুলি মানে কৈছোঁ যে তোমালোকে চাইকেলখন প্ৰথম যেতিয়া ঘৰৰ পৰা উলিয়াই লৈ আহিবা আহোঁতে প্ৰথম কি কৰা চকাৰতে পাম আছে নে চোৱা নে নোচোৱা যে চেইনডাল ভালে আছে নে চোৱা নে নোচোৱা তাৰপিছত বা ব্ৰেকডাল ঠিকে আছে নে চোৱা নে নোচোৱা তাৰপিছতে চাইকেলখন লৈ উলিয়াই ওলাই অহা গতিকে সেইখিনি হ'ল তোমালোকৰ হ'ল কি চাইকেলখন লৈ অহাৰ কাৰণে প্ৰাৰম্ভিক কাম সেইখিনি গতিকে এই নাওখন নিয়াৰ আগতে সিহঁতে কিন্তু সেই কামবিলাক কৰা নাই নকৰাৰ কাৰণে কি হ'ল সিহঁতৰ নাওখনত ফুটাই আছে এই ফুটাই দি পানী সোমাই গ'ল যেতিয়া নাওখনত ফুটাই দি পানী সোমাই যাব তেতিয়া কি হ'ব এটা সময়ত নাওখন ডুবি যাব তেতিয়া এতিয়া সেইটোৰ কাৰণে সিহঁতে কি কৈছে তাকে কৈছে সিহঁত তিনিওটাৰে অন্ধকণ্ঠ শুকাই গ'ল এই বিপদৰ পৰা কোনে উদ্ধাৰ কৰিব এতিয়া সৌৰভৰ চকু পানী ওলাল সি কান্দি কান্দি ক'লে আমি মৰিলোঁ আজি মই সাঁতুৰিব নাজানো ময়ো নাজানো ভালকৈ আত্মৱে কন্দনীয় হৈ গ'লে সিহঁতৰ এই যিটো হাহাকাৰ যিটো মানে ভয়ৰ যিটো ভাৱ সেই ভাৱটোৰ কথা কৈছে অন্ধকণ্ঠ মানে কি ডিঙি সোমাই মানে শুকাই গৈছে অন্ধকণ্ঠ শব্দটো বাক্য ৰচনা আহে তোমালোকৰ সেইটো এইবুলি ক'লে চিঞৰিবলৈ আৰম্ভ কৰিলে বচোৱা কোন আছা আমাক বচোৱা আগতে তোমালোকক এই বাটত কৈছে যে বিলখনৰ বহু দূৰতহে কেইটামান ঘৰ দেখা পাইছে তাৰমানে ওচৰত মানুহ নাই সেই কথাটো আগতে এই লিখনিটোত আগতেই কৈ দিছে যে দূৰলৈকেহে আছে ক'ৰবাত পানী দেখিছে ক'ৰবাত মানে অলপ হেৰি দেখিছে পাহাৰটো বহুত দূৰত দেখিছে এতিয়া বচোৱা বচোৱা বুলি যেতিয়া বিপদত পৰিল বচোৱা বচোৱা বুলি চিঞৰি কৈছে কিন্তু এতিয়া কোনে বচাব সিহঁতক এই কথাটো ইয়াৰ লগে লগে ক'লে নাৱৰ পানী সোমোৱা ফুটাটো জোতাৰে শব্দৰে বন্ধ কৰাৰ চেষ্টা কৰিলে তেতিয়া সিহঁতৰ মানে থাকিলে কেনেকৈ পানী সোমোৱাকৈ ৰাখিব পাৰি সৌৰভ আৰু আফতাবে মেটেকাবোৰ গোঠাৰে গুচাই নাওখন পাৰলৈ আনিব খুজিলে যদিও ব্যৰ্থ হ'ল নাওখন একে ঠাইতে ঘূৰি থাকিল প্ৰাণপণে সিহঁত তিনিওটাই চিঞৰি থাকিল কিন্তু সেই নিৰ্জন ঠাইলৈ কোন আহিব পানীটো সোমাই আছে মেটেকা সোমাই গৈছে ইফালে মেটেকা ইফালে পানী গতিকে এই যিটো এটা পৰিৱেশ কিমান ডাঙৰ মানে এটা বিপদত পৰিল সিহঁতে সিহঁতে কিহৰ কাৰণে সিহঁতে চাই চিন্তি নোযোৱাৰ কাৰণে অনভিজ্ঞ হোৱাৰ কাৰণে ইফালে শিক্ষকে যিটো কথা কৈছে যে তোমালোকক তাতে শুভ দিছোঁ তোমালোকে জিৰণি লোৱা জিৰণি ল'ব নিদিয়াকৈ আকৌ নোপোৱাকৈ পিছফালে দি চোৰৰ নিচিনাকৈ গুচি গ'ল তাৰমানে এটা বেয়া কাম কৰিবৰ কাৰণে গুচি গ'ল যে যিটো বাধ্য ছাত্ৰ যিটো হ'ব লাগিছিল সেই বাধ্য ছাত্ৰ সিহঁত হোৱা নাই নিয়ম নীতি মালা সিহঁত ল'ৰাকেইটাই নিয়ম নীতি মালা যিটো ছাত্ৰ সেই ছাত্ৰ সিহঁত হোৱা নাই তাৰমানে গোটেইখিনিয়ে সিহঁতে কি কৰিছে সিহঁতে তিনিওটাই খেলি মেলি কৰিছে এই যে খেলি মেলি কৰিছে খেলি মেলি কৰাৰ কাৰণে সিহঁতৰ জীৱনত এতিয়া কি আহিছে বিপদ নামি আহিছে তাৰমানে কি কৈছে যে আমি যদি আমাৰ জীৱনত আমি কৰা কামত আমি যদি সুশৃংখলভাৱে যদি আগ নবাঢ়ো তেতিয়াহ'লে আমি কি হ'ব লাগিব সদায় বিপদৰ সন্মুখীন হ'ব লাগিব এই কথাটো কৈছে নাওখনৰ ভিতৰত ভিতৰৰ পানী আফতাবে দুই হাতৰ আজলিৰে বাহিৰ কৰিবলৈ পেলাই সৰ্বশক্তিৰে পানী সিঁচিবলৈ লাগে সিহঁতে যেন কান্দিবলৈ পাহৰি গৈছে এনেতে সিহঁতে দেখিলে পথাৰৰ মাজেৰে কেইজনীমান ছোৱালী আহিছে সিহঁতৰ গাত বোকা হাতত জাকৈ ছোৱালীকেইজনীয়ে জাকৈ ছোৱালীকেইজনীয়ে সিহঁতক দেখা নাই পলে ছোৱালীকেইজনীক উদ্দেশ্যি চিঞৰিলে অ' বাইদেউহঁত আমাক বচোৱা বচোৱা লগত সৌৰভ আৰু আফতাবহ চিঞৰিলে ছোৱালীকেইজনীয়ে বিলখনৰ মাজত সিহঁতক দেখি আচৰিত হ'ল আটাইকেইজনী দৌৰি আহি বিলখনৰ পাৰ পালেহি ঠিক তেনেতে নাওখন কাটি খৈ পল পানীত পৰিল আফতাব আৰু সৌৰভে চিঞৰত গগন এদিলে ইয়াৰ পাছৰ দৃশ্য দেখি সৌৰভ আৰু আফতাবৰ মাত বন্ধ হৈ গ'ল এতিয়া কি হ'ল পল কি হ'ল পানীত পৰি গ'ল নাওখন ছাইড হৈ পানীত পৰি গ'ল গতিকে এতিয়া লগে লগে কি কৈছে যে চিঞৰ বাখৰ কৰিছে এতিয়া এই পৰিৱেশটো চোৱা কি পৰিৱেশত ছোৱালীকেইজনী আহিছিলোঁ তেতিয়া পৰি গ'ল এই যে বিপদটো যায় তাৰ পৰা কাটি হ'ল নাওখনত যে পানী সোমাল গৈ তাতে পৰি পৰাৰ লগে লগে কি হৈছে
মানে এনেকুৱা ধৰণে হেতে হৈছে এই শিৱৰা কি হোৱা বুলি কৈছে গগন এদিলে গগন মানে কি আকাশ তাৰ মানে ইমান শব্দ কৈছে হেতৰ শব্দ গতে আকাশ যেন ৰজন জনা গৈছে তাকে কৈছে কিহৰ খাতি এই বিদৰ পানী জলকা জলকা পানী খাই দিবিব খুদা কলক পানী পাৰলগে এই ছালিকে যিনি দুজনী ছালি নামি গল এই দুজনী ছালি নামি গৈ কি কৈলে কিবাকে কলক তাৰ কথা নিলে আনহাতে আনজনী ছোৱালী আনজনী সাঁতুৰি গৈ নাৱত উঠি বুধা বাই বহু বছৰ নাওখন পাৰত লগাব খোজোতে নাওখন কাটি হৈ গ'ল পানীত আত্মাপ আৰু সৰহ পৰে তাৰমানে গোটেইকেইটা পানীত পৰে এই সমগ্ৰ ঘটনাটোৰ পাৰৰ পৰা বেছি দূৰৈত নাছিল বাবে আটাইকেইটা ছোৱালীজনীয়ে ছোৱালীকেইজনী উদ্ধাৰ কৰিলে পলে পানী খাইছিল সেয়ে পলক উভতাই তাৰ পেটৰ পৰা ছোৱালীকেইজনীয়ে পানী উলিয়ালে তাৰমানে আৰু এটা কথা আছে ছোৱালীকেইজনীয়ে যে উভতাই পানী উলিয়ালে বুলি কি কৈছে যেতিয়া মানুহে পানীত পুৰি পানী খায় তেতিয়া উৰি খুৱাই দি যি যদি মানে হেৰি কৰি দিয়ে পানীটো তেতিয়া ওলাই যায় যে কেনেকৈ মানে পানীটো উলিয়াব লাগে সেই কথাটো লিখকে ইয়াত কৈছে আৰু কোনে উদ্ধাৰ কৰিলে সিহঁতক ছোৱালীকেইজনী আমি কি কৰোঁ আগতে কৈছে নহয় কালি যে আৰম্ভণিতে ছোৱালী বুলি আমি অৱহেলা কৰোঁ নে নকৰোঁ এই যে ছোৱালীবিলাকে এইটো কাম কৰিব নোৱাৰে ল'ৰাহে কাম এইটো এইটো ছোৱালীৰ কাম আমি ল'ৰাবিলাকে নকৰোঁ কিন্তু সেইদিনাখন সেই যে বিপদ হ'ল সেই বিপদৰ সময়ত কোনে ৰক্ষা কৰিলে এই ছোৱালীকেইজনীয়ে তাৰমানে আমাৰ এনেকুৱা হ'ল যে এইখন ঠাইত আমাৰ ল'ৰা আৰু ছোৱালীৰ মাজত আচলতে কামত কোনো পাৰ্থক্য নাই মানে ল'ৰাই কৰিব নোৱাৰা কামো কেতিয়াবা ছোৱালীয়ে সম্ভৱ কৰিব পাৰে সেইদিনাখন যদি ছোৱালীকেইজনীয়ে যদি সেই সাহসটো নকৰিলে হয় আৰু সিহঁতে যদি সেই সাঁতুৰিব নাজানিলে হয় তেতিয়াহ'লে এই ল'ৰা তিনিটা পানীত পৰি মৰি থাকিলে হয় গতিকে এই যে প্ৰত্যেকে যে সমানে যে কামবিলাক যে কৰিব পাৰে কামৰ যে ভাগ বতৰা কৰিব নালাগে সেই কথাটো আমাক আৰম্ভণিতে যিটো কৈছিল পাঠটোত এই এটা উদাহৰণ ইয়াতে দাঙি ধৰিলে তোমালোক ল'ৰা হৈ বৰ সাহসিকতাৰে গৈছিলা কিন্তু গৈ তোমালোক পানীত ডুবিব খুজিলা বা পানীত ডুবিলা কিন্তু তোমালোকক কোনে উদ্ধাৰ কৰিলে ছোৱালীকেইজনী মানে এইটো মানে উদাহৰণ এইটো দেখুৱালে কলে চকু মেলিলত ছোৱালীকেইজনীয়ে উধাই মুধাই গালি পাৰিলে গালিটো পাৰিবই স্বাভাৱিক কথা তেতিয়াহে সিহঁতে মন কৰিলে পাঁচজনী ছোৱালী তাৰে দুজনী ছোৱালী ডাঙৰ বাকীকেইজনী সিহঁতৰ সমনীয়া হ'ব এই যেতিয়া বিপদত পৰিছিল পানী খাব ধৰিছিল তেতিয়া কিন্তু কাক বাইদেউ বুলি মাতিছে কি দিয়ে তাই সিহঁততকৈ সৰু হ'ব পাৰে কথা হ'ল কি বাইদেউ তেতিয়া মানে যে মানুহ বিপদত পৰি যেতিয়া আঁতৰ হৈ যায় তেতিয়া কাক কি কয় একো ঠিক নাই নহয় আমাৰো তেনেকুৱা নহয় কাক বাইদেউ বোলে কাক দাদা বোলে কাক কি বোলে কাৰ ভৰি ধৰিব খোজে সেইবাৰ ভগৱানৰ নাম লয় সেইবিলাক কয় নাই সেই ভগৱান ৰক্ষা কৰাৰ বাবে সেই সময়ত ভগৱান যেন সিহঁতৰ ওচৰলৈকে আহিব লাগে যে এনেই কিন্তু ভগৱানৰ সকলোবোৰৰ কাৰণে এই যে পঢ়া শুনা সময়ত যদি আমি বা সৰস্বতীক এবাৰ প্ৰাৰ্থনা কৰোঁ সেই চিন্তাটো আমাৰ নাহে মনলৈকে সেই চিন্তাটো নাহে কিন্তু যেতিয়া বিপদত পৰোঁ পৰীক্ষা অহাৰ আগে আগে পৰীক্ষালৈকে যোৱাৰ আগে আগে কিতাপত কিমানবাৰ সৰস্বতীক মানে নমস্কাৰ কৰা যায় হয়নে কিমানবাৰ আকৌ পৰীক্ষাৰ বহীখন যেতিয়া কিতাপখন থৈ আহি তাতে থৈ আছে পৰীক্ষাৰ যেতিয়া কুৱেশ্যন পেপাৰখন আহিল কুৱেশ্যন পেপাৰখন অহাৰ লগে লগে কি হ'ল আকৌ মানে কেৱল মানে হেৰি সেৱা মানে সৰস্বতী মাই ৰক্ষা কৰা বুলি মানে হেৰিয়া তেতিয়া তাৰমানে বিপদত পৰিলে সদায় ভগৱানক লাগে মাক দেউতাকক লাগে নহয়নে কিন্তু এনেই আমাৰ সচৰাচৰ চলিবৰ কাৰণে যেতিয়া সহজভাৱে চলি যাওঁ তেতিয়া মাক দেউতাকৰো বিশেষ কথা নাথাকে ভগৱানৰো কথা নাথাকে তেতিয়া আমি কাক ভাল পাওঁ কি কওঁ মানে কোনে সহায় কৰিব পাৰিব বন্ধু বান্ধৱ আত্মীয় কুটুম আমাক তেতিয়া নালাগে আমি তেতিয়া অকলে মানে ডাঙৰ হৈ থাকোঁ তেতিয়া এই কথাখিনি কৈছে যে আমি সদায় সংসাৰত চলিব লাগিলে যে সহযোগিতা যে লাগিব যে ইজনে সিজনক কেতিয়া সহায় কৰিব লাগে তাৰ ঠিকনা নাই এতিয়া সেই ছোৱালীকেইজনীয়ে মাছ মাৰিব গৈছিল মাছ মাৰিব আহি সিহঁতে ঘৰলৈকে গুচি যাব পাৰিলে হয় নগৈ কি হ'ল সিহঁতক উদ্ধাৰ কৰিলে তাৰমানে সেই অচিনাকি ছোৱালীকেইজনীয়েও কি কৰিলে অচিনাকি ল'ৰাকেইটা পানীত পৰাৰ পৰা উদ্ধাৰ কৰিলে সেইকাৰণে মানুহৰ বিপদৰ সময়ত কেতিয়া বা মানুহৰ বিপদ নহয় এনেই কাক কেতিয়া কোন সময়ত দৰকাৰ হয় সেই কথাটো ক'ব নোৱাৰে সেইকাৰণে মানুহে যিমান পাৰি সদায় মানুহৰ লগত এটা সদ্ভাৱ বজাই ৰাখিব লাগে ডাঙৰ ছোৱালীজনীয়ে খঙেৰে সুধিলে কৌ ল'ৰা তহঁত এই ফুটানত উঠি কিয় মৰিব খুজিছিলে ভাগ্য ভাল আজি আমি সেইখন বিলত মাছ মাৰি আহোঁতে পলম হ'ল নহ'লে নিৰ্গাত মৰিলেহেঁতেন এই সতৰ্কবাণীটো ক'লে আফতাবে ভয়ে ভয়ে ক'লে আমাৰ বৰ ভুল হ'ল আমাক নিশ্চয় ছাৰ বাইদেউহঁতে বিচাৰি আছে সৌৰভে সিহঁত ক'ৰ পৰা আহিছে কিয় আহিছে সকলো কথা কৈ ছোৱালীকেইজনী ধন্যবাদ জনালে ডাঙৰ ছোৱালীজনীয়ে ক'লে তেতিয়া
কলে তেতিয়া বল তহতক থৈ আহ নহলে আমাৰ ঠাইৰ বনাম হব মোৰ নাম দীপালী মোক বাইদেউ বুলিলেই হব এয়া ৰুমি শেৱালি জিনা আৰু লক্ষী কলে কষ্টৰে ক'লে বাইদেউ তোমালোকক কেনেকৈ ধন্যবাদ জনাম আটাইকেইজনী ছোৱালীয়ে পলৰ কথা শুনি হাঁহি দিলে খিলখিলাই বোলে তোমালোকক আগবঢ়াই দিওঁ জিনা নামৰ ছোৱালীজনীয়ে ক'লে কলে ক'লে হ'ব আমি পাৰিম এইখিনিৰ মাজত কি কৈছে যে এটা ডাঙৰ কথা এটা কৈছে যে নহ'লে তোমালোকক আগবঢ়াই তোমালোকে য'ত যাব কৈছা তাত আমি আগবঢ়াই থৈ আহিম কিয় আগবঢ়াই থৈ আহিম বুলি কৈছে যদি আগবঢ়াই থৈ নাহোঁ কিবা কাৰণত যদি তোমালোকৰ যদি ইয়াতে কিবা অসুবিধা হয় তোমালোকৰ যদি বিপদ হয় তেতিয়াহ'লে আমাৰ গোটেই ঠাইখিনিৰে দুৰ্নাম হ'ব এই কাৰ্বি আংলঙত যাতে দুজন ল'ৰা যেনেকৈ তাতে বিপদ হৈ তাতে যে তোমালোকক এতিয়া আমি তাতে থৈ যদি আজি তোমালোকৰ এই তিনিজন ল'ৰাৰ যদি ইয়াতে এনেকুৱা ধৰণৰ এটা দুৰ্ঘটনা হৈ যায় কালি পেপাৰ পত্ৰ ওলাব ওলোৱাৰ লগে লগে আমাৰ ঠাইখিনিৰে এটা বদনাম হ'ব তাতকৈ তোমালোকক আমি থৈ আহোঁগৈ তেতিয়া আকৌ সিহঁতৰ ল'ৰাকেইজনে ভাবিছে যে ইহঁতক যদি থবৰ কাৰণে লৈ যাওঁ তেতিয়া আমি আৰু অলপ বেছিকৈ ধৰা পৰিম গতিকে বেছিকৈ ধৰা পৰাতকৈ বাইদেউ হ'ব আমি পাৰিম বুলি সিহঁতে কৈছে এইটো হ'ল আমাৰ সাধাৰণ প্ৰবৃত্তি যিটো হয়নে নহয় হ'ব হ'ব আমি পাৰিম এই কেতিয়াবা যে বাহিৰত স্কুলৰ পৰা যাওঁতে দেৰি হ'ল দেৰি হোৱাৰ লগে লগে ঘৰতে ফাঁকি এটা সাজি লৈ যোৱা যাতে ঘৰতে ফাঁকি এটা সাজি লৈ যায় মায়ে দেউতাক কি বুলি ক'বা লগত কোনোবা যাব খুজিলেও যাব নিদিবা কিজানি লগতে সঁচা কথাই কয় গতিকে ঘৰতে এটা ফাঁকি এটা সাজি লৈ যোৱা যায় নহয় যে কিয় দেৰি হ'ল আজি স্কুলৰ পৰা আহোঁতে এই ধুনীয়াকৈ ফাঁকি এটা দিলে আজি ছাৰে অলপ বেছিকৈ পঢ়ালে ছাৰে মানে আনদিনাতকৈ অলপ বেছিকৈ পঢ়ালে সেইকাৰণে আহোঁতে আমাৰ দেৰি হ'ল গতিকে সিহঁতেও ভাবিছে এইকেইজনী লগত যোৱাৰ লগে লগে আমি কিবাকৈ কৈ যিখিনি কথা কওঁ তাতকৈ ইহঁতে যে সঁচা কথাটো ক'ব আমি গালি বেছিকৈ খাব লাগিব গতিকে ইয়াতেই ধন্যবাদ দি আমি এওঁলোকক ইয়াৰ পৰা বিদায় দিয়াই ভাল এই প্ৰবৃত্তি ল'ৰা ছোৱালীবিলাকৰ যিটো প্ৰবৃত্তি যিটো মানসিকতা এই মানসিকতাটোৰ কথা কৈছে ছোৱালীকেইজনীয়ে গুচি গ'ল যাওঁতে কৈ গ'ল ঠিক আছে ভালকৈ যাবা আৰু আগলৈ নজনা কামত মোৰ সাহস নেদেখুৱাবা ছোৱালীকেইজনী মুখ ল'ৰা লিখকে তোমালোকক কৈছে যে যিটো কাম নোৱাৰা সেই কামটো পাৰিম বুলি গৈ মোৰ সাহস দেখুৱাই মৰিব নকৰিব নালাগে পৰা কামটোতে সদায় আগবাঢ়িব লাগে এতিয়া তোমালোকে ক্লাছত এতিয়া পঢ়িব পাৰা কিন্তু পঢ়া কামটো নকৰি যদি এই মানে যিটো কাম কৰিলে তোমালোকৰ বিপদ হ'ব পাৰে সেই কামটো কৰিলে তেতিয়া লাভ নহ'ব এই কথাটো লিখকে কৈছে তাৰমানে কোনটো কাম কৰিব লাগে যিটো কাম কৰিলে সেই কামত আমি কৃতকাৰ্য হ'ব পাৰোঁ পল হ'ল এইবাৰ সিহঁত থকা আবাসৰ চৌহদৰ বেৰৰ কাষে কাষে আহি আগফালৰ জপনাৰে সোমাল সকলোৱে সিহঁতক পানীত তিতিগুৰি অহা দেখি প্ৰশ্নৰ কৰি প্ৰশ্ন আৰম্ভ কৰিলে এইটোতো সুধিব এটা কাটি কথা পিছে কোনো কথা নোলোকোৱাকৈ সিহঁতে আত্মবান্ধ কাহিনী ক'লে যে ফাঁকি যদি দিওঁ তেতিয়াহ'লে ধৰা পৰিলে বেয়া হ'ব গতিকে সঁচা কথা কয় ভাল সিহঁতৰ মনৰ পৰা ভয় গুচা নাছিল বাবে শিক্ষক শিক্ষয়িত্ৰীয়ে সিহঁতক গৰম পানীৰে ভালকৈ গা ধুবলৈ দি পৰিষ্কাৰ কাপোৰ পিন্ধিবলৈ ক'লে কাৰণ শিক্ষকৰ যিটো অবজাৰ্ভেশ্যন যিটো পৰ্যবেক্ষণ যে কেইটামান ল'ৰা তিনিজন ল'ৰা গৈ তাতে পি জি বুলি আছে নিশ্চয় সিহঁতে কিবা বেয়া কাম কৰিছে বা সিহঁতে নিশ্চয় নকৰিবলগীয়া কাম কৰিছে কিন্তু সেই সময়ত সিহঁতক গালি পৰাতকৈ শিক্ষকসকলে কৰিছে কি যে ইহঁতক প্ৰথম সুস্থ কৰি লোৱাটো হৈছে যে এজন শিক্ষকৰ দায়িত্বটো কি বিপদত পৰাৰ সময়ত সেই দায়িত্বটো কিন্তু লিখকে এই পাত্ৰৰ মাজেৰে কৈ দিছে তোমাৰ গা পা ধুই অহাৰ পাছত তিনিওটাকে তিনি গিলাছ গৰম গাখীৰ খাবলৈ দিলে মানে মৰমৰ উপৰি মৰম আহে তেতিয়া বেয়া কাম কৰাৰ পিছতো যে মৰম যে কৰে কিয় মৰম কৰে সেই মৰমৰ অন্তৰালৰ কথাটো তোমালোকে এই বুজি পায় সেইবিলাক ছাত্ৰ ছাত্ৰীবিলাকক কৈছে আচলতে পল হ'ল আচৰিত হ'ল শিক্ষক শিক্ষয়িত্ৰীয়ে সিহঁতক গালি নপৰাৰ বাবে কৈছেনে বৰঞ্চ সকলোকে ফুৰিবলৈ যাবলৈ সাজু হ'বলৈ কৈ অংকৰ ছাৰে ক'লে পল কৌৰৱ আৰু আফতাব যাব নালাগে সিহঁতে জিৰণি দল পলহঁতে মূৰ তল কৰি তললৈ কৰি নিজৰ বিচনালৈ গ'ল মানে পানিছমেণ্টটো কিমান ডাঙৰ পানিছমেণ্ট সেই সময়ত গালি নাপায়ে কিন্তু যিটো উদ্দেশ্যত সিহঁত আহিছিল অৰণ্যলৈকে কাজিৰঙালৈকে সেই উদ্দেশ্যটোৱে বন্ধ কৰিলে যে সিহঁত কিনোতে যাব নালাগে সিহঁতৰ ভাগৰ লাগিছে এটা তাৰমানে সিহঁতে যিটো কাৰণত গৈছিল সেইটোৰ পৰা বন্ধ কৰি দিয়াৰ লগে লগে তাতকৈ বেলেগ শাস্তি হৈ দিব লাগে নেকি বহুত কিবাকিবি গালি পৰাতকৈ চাবলগীয়া ঠাইখিনি চাব নিদিয়াটোতো ডাঙৰ শাস্তি সেই কথাটো কৰিলে তাকে কৈছে নিশা ভাত খোৱাৰ ঠিক আগে আগে দুখন বাছৰ পৰা হুলস্থুলকৈ ছাত্ৰ ছাত্ৰীবোৰ নামিল সিহঁতৰ মনত ফূৰ্তি ককায়ে কলৰ বাবে পাহিৰ মনটো বেয়া লাগি আছে ঘটনাটো শুনাৰ পাছৰে পৰা তাইৰ ভয় লাগি আছে যদি আজি পলহত পানীত ডুবি থাকিলহেঁতেন সবাতোকৈ বেয়া লাগিল পল আফতাব আৰু কৰিবে আজি ধুনীয়া গাঁও এখন নেদেখিলে
ইমান বেয়া হল যেটো কাৰণে গৈছিল সেইটো কামে নহল আৰু শিক্ষক শিক্ষয়িত্ৰীবিলাকক বেলেগ একো গালি নাপাৰি এটা সাধাৰণ শাস্তি এটা দিলে যিটো শাস্তিৰ কাৰণে সিহঁতে জীৱনলৈকে মনত থাকিব যে বেয়া কাম কৰিলে নকৰিবলগীয়া কাম কৰিলে কি হ'ব পাৰে সেই কথাটো সিহঁতেও কৈছিলে গাঁৱৰ সকলোৱে জলপান খালে বিহু নাছিলে কিমান ফূৰ্তি হ'ল সেইবোৰৰ পৰা ককায়েকত বঞ্চিত হ'ল নিশা ভাত খোৱাৰ ওপৰত এখন সভা বহিল প্ৰথমে এই যাত্ৰাৰ দলপতি হাজৰিকা ছাৰে ক'লে আজি আমি সকলোৱে বৰ আনন্দ কৰিলোঁ যদিও আজি অতি দুখৰ খবৰ এটাও তোমালোকক দিব খুজিছোঁ আজি আমাৰ মৰমৰ তিনিজন ছাত্ৰই আমাক অৱমাননা কৰাই নহয় আমাৰ বিদ্যালয়খন বদনামৰ পৰা প্ৰথম দিয়ে ৰক্ষা কৰিলে জানিতো হৈ যে যেতিয়া সন্ধিয়া আহে তাতে কথাখিনি কৈছে ইয়াৰ ফলত কাইলৈ যি অৰণ্য দৰ্শন কাৰ্যসূচী আছিল সেয়া বাতিল কৰিব খুজিছোঁ আমি এইটো কুৱেশ্যন হ'ব যে কি কাৰণত অৰণ্য দৰ্শন কাৰ্যসূচী বাতিল কৰিব খুজিছিল শিক্ষক শিক্ষয়িত্ৰীবিলাকে এইটো এটা প্ৰশ্ন আমি সকলো কাইলৈ উভতি যাম কাৰণ ছাত্ৰ ছাত্ৰী দলটো লৈ ঘূৰি ফুৰিবলৈ কেৱল আমি শিক্ষকসকল দায়িত্বশীল হ'লেই নহ'ব তোমালোকক সুস্থ হৈ উভতাই নিয়াটো এতিয়া আমাৰ প্ৰধান কৰ্তব্য কালি মই প্ৰথম যেতিয়া পাঠটো পঢ়াম পঢ়াওঁতে মই আগৰ পাঠটোত কৈছিলোঁ নহয় তোমালোকক যে এনেকুৱা এনেকুৱা এনে কালি পাঠটোত মই কৈছোঁ নহয় যে অকল শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে অকল দায়িত্ব ল'ৰা ছোৱালীবিলাকৰো দায়িত্ব আছে কাৰণ মাক দেউতাকৰ অবিহনে কি কৰিছে ল'ৰা ছোৱালীকেইটাক তেওঁলোকে লৈ গৈছে নিশা হাজৰিকা ছাৰৰ এই বক্তব্য শুনাৰ পাছত কাহ কৰি জিন গ'ল কোঠালিটো কাৰো মুখত মাত নাই কল আফতাব আৰু সৌৰভলৈ সকলোৱে খঙেৰে চালে তাৰমানে কি হ'ল তোমালোকে একেলগে আহিছিল সেই পঞ্চাছগৰাকী সকলোৰে মাজত এটা মিলা প্ৰীতি এটা আছিল কিন্তু কালি জাৰ্ণিটো কিহৰ কাৰণে কালিৰ যিটো হেৰি আছিলে দৰ্শন আছিলে অৰণ্য দৰ্শন আছিল সেই অৰণ্য দৰ্শনটো কিহৰ কাৰণে বন্ধ কৰিবলগীয়া হ'ল যে তিনিজন ল'ৰাই সিহঁতৰ যি দায়িত্ব সেই দায়িত্বটো পালন নকৰাৰ কাৰণে গোটেই দলটোৱে কি কৰিবলগীয়া হ'ল দৰ্শনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল তাৰমানে কি বুজাইছে যে এজন ল'ৰাই বা দুজন ল'ৰাই বা তিনিজন ল'ৰাই এটা বেয়া কাম কৰিব সেইটোৰ কাৰণে বহু মানুহে বা বহু ল'ৰা ছোৱালীয়ে চাফা কৰিব লাগে বা বহু ল'ৰা ছোৱালীয়ে সেইটোৰ কাৰণে মনত কষ্ট পাব লাগে সেই যাতে মনৰ কষ্টটো তৰাৰ কাৰণে পালে যদি পঞ্চাছজন আছিলে তিনিজনৰ কাৰণে 47 জনৰ মনত কষ্ট পাবলগীয়া হ'লনে যে নুশুনাৰ কাৰণে সেইকাৰণে আমি সদায় যেতিয়া দলবদ্ধভাৱে ক'ৰবাত যাম তেতিয়া কি হ'ব লাগে যে আমি যিহেতুকে এটা দল হৈ আহিছোঁ সেই দলটোৰ যি নিয়ম নীতি বা যি দলপতি থাকে সেই দলপতিয়ে যি নিয়ম নীতি আমাক দিয়ে সেই নিয়ম নীতি আমি কি কৰিব লাগিব মানি চলিব লাগিব হাজৰিকা ছাৰৰ এই বক্তব্য শুনাৰ পিছত কাহ পৰি জিংগলটো বুজি পাইছেনে মাটিত যদি এখন মানে হেৰি পৰে কাহৰ কাঁহী এখন পৰাৰ লগে লগে প্ৰথমতে একেবাৰে বহুত শব্দ কৰি উঠে আৰু এটা সময়ত শব্দটো একেবাৰে নোহোৱা হৈ যায় এই যে নোহোৱা হোৱাৰ শব্দটো এনেকুৱা ধৰণে নোহোৱা হৈ যায় যে যেন বা বেলেগ ধৰণৰ ঘটনা এটাহে হৈছে কৈছে তাৰমানে সকলোৰে মনত একদম মাত নোহোৱা হৈ গ'ল যে আমি অৰণ্য দৰ্শন কৰিব আহিছিলোঁ কিন্তু অৰণ্য আমি দৰ্শন কৰিব নাপাম সকলোৰে মনত এটা ডাঙৰ দুখ এটা আহিল কাৰো মুখত মাত নাই কল আফতাব আৰু সৌৰভলৈ সকলোৱে খঙেৰে চালে সিহঁতে তলমূৰ কৰি থাকিল তেনেতে পাহিয়ে থিয় হৈ মাত লগালে আমি দুখিত আৰু ক্ষমা বিচাৰিছোঁ ছাৰ কাৰণ আমাৰ মাজৰ ছাত্ৰ এটা গৰ্হিত কাম কৰি সকলোৰে আশাত চেঁচা পানী ঢালিলে কিন্তু তাৰ বাবে দোষ নকৰাসকলে শাস্তি পোৱাটো জানো উচিত বৰঞ্চ যি দোষ কৰিছে তেওঁলোকক কাইলৈ লগত লৈ যোৱা নহওক সাহসেৰে ছোৱালীজনীয়ে ক'লে যে কোনোবাই এটা দুষ্ট বেয়া কাম কৰিব সেইটোৰ কাৰণে আমি কিয় কষ্ট পাম আমিতো বেয়া কাম কৰা নাই গতিকে এই দুটাৰ মাজত কিমান পাৰ্থক্য এটা দেখুৱাইছে যে এটাই বেয়া কাম কৰে বেছিভাগে বেয়া কাম কৰা নাই যে সেই ক্ষেত্ৰত যদি বেছিভাগে বেয়া কাম নকৰাকেইটা আছে সেইকেইটাই বেলেগৰ কাৰণে কিয় বঞ্চিত হ'ব এই যে পাৰ্থক্য এটা দেখুৱাইছে ল'ৰা ছোৱালীবিলাকৰ মাজত সেই কথাটো সেইকাৰণে শিক্ষকক মানে কৈছে তাই পাহিয়ে তেতিয়া সেই কথাটো ক'লে সেই পাহিয়ে সেই কথাটোৰ মাজত যিটো প্ৰতিবাদৰ সুৰ ছাৰক যিটো প্ৰতিবাদৰ সুৰ সেই সুৰটোৰ মাজত আছে যে কোনোবাই যদি বেয়া কাম কৰে সেই বেয়া কামটোৰ কাৰণে মোৰ জীৱনটো মই কিয় নষ্ট কৰিম মই জানিবলগীয়াটো মই কিয় নষ্ট কৰিম মই শিকিবলগীয়াটো মই কিয় নিশিকিম মই আৰ্জিবলগীয়া জ্ঞান মই কিয় নাৰ্জিম আৰু সেইটোৰ কাৰণে মই কিয় শাস্তি সন্মুখীন হ'ব লাগিব সেই বিচাৰটো কাক দিছে ছাৰসকলক দিছে
বাহির কথা সকলে হয় স্যার হয় বাইদেউ বুলি চিঞৰি হুলস্থুল লগালে দেউতাবিলাক যেনেকে থাকিলে মানে অকণমান এটাই কোৱাৰ লগে লগে বাকীবিলাকৰ আনন্দ লাগে সেই কথাটো কৈছে তেনেতে পলতে পলে থিয় হৈ গ'লে স্যার আমাক কি শাস্তি দিয়ে দিয়ক আমাৰ বাবে এই যাত্ৰাটো অসম সফল বুলি যাতে বদনাম নাপাওঁ তার ভাবে আমার বাহিরে সকলকে কাজিরঙা অরণ্য দখললৈ লৈ যাও এই অনুশোচনা আহিল অনুশোচনা হল জীবনের ডাঙর শাস্তি আমি যে বেয়া কাম করলো তার বাবে আমাক এড়ি যাওয়াতেও ডাঙর শাস্তি আমাক এড়ি যাওয়াতক ডাঙর শাস্তি একো নাই আকৌ নীরব হয়ে কইল কলো স্যার বাইদেউয়ে ফুসফুসে কিবা আলোচনা কলে তারপর কলে তোমালোক সকলে ভাত খাই লওয়ার পাছত আমি সিদ্ধান্ত দিই এই যে সকল সিদ্ধান্ত যে খরচিয়াকে দিব নালাগে এই তাদের উদাহরণ এটা দিছে যে কিবা এটা সিদ্ধান্ত দিব লাগিলে অল্প চাই চিন্তি মানে ইংরাজি যেটি আছে স্লো এন্ড স্টেডি উইন্স দ্য রেস এই কথাটা কৈছে যে অল্প চাই চিন্তি মানে সিদ্ধান্তটা দিব লাগে যাতে সিদ্ধান্তটো নির্ভুল হয় ভাত খাওঁতে এক থমথমীয়া পরিবেশ সকলের মন গড় বেয়া কোনো ফুটকি বা সুলস্তর পাওয়া নাই ভাত খাওয়া হওয়ার পর আকো সমবেত হল সকল আলহী গৃহর দীঘল বারান্ডা শিক্ষক শিক্ষয়িত্রী সকল গোট খালে কিছুপর নিরবতার পাছত নিরবতার পার হওয়ার পাছত হাজরিকা স্যারে ঘোষণা করলে ইয়ারপরা গিয়ে তোমালকে এই যাত্রার অভিজ্ঞতার এখন রচনা লিখি আমাক দিব লাগবে পল সৌরভ আর আফতাবে আজি করা বেয়া কামটোর বিষয়েও আর কথমুখী মৃত্যুমুখের রক্ষা করার বিষয়ে সকল কথা রচনাত স্বীকার করব লাগিব তেতিয়াহে কাইলৈ পুৱাই আমি সকলো সাজু হ'ম অৰণ্য দৰ্শন কৰিবলৈ তাৰমানে শাস্তিটো কি ধৰণে দিলে যে তোমালোকক আমি অৰণ্য দৰ্শন কৰাম কিন্তু কথা হ'ল কি তোমালোকে টকা পৰি দিব লাগিব আৰু যি তিনিগৰাকীয়ে বেয়া কৰিলে তোমালোকে যে যিটো নকৰিবলগীয়া কাম কৰিলে সেইটো কিন্তু কি হ'ব লাগিব তোমালোকৰ টকা পৰি থাকিব লাগিব তাৰমানে অৰণ্য দৰ্শনটো অতি কৌশলগতভাৱে তেওঁলোকৰ দলপতি হাজৰিকা ছাৰে ছাত্ৰ ছাত্ৰীসকলক দিলে যে তোমালোকৰ অৰণ্য দৰ্শনটো হ'ব লগেলগে সকলে ফুর্তি চিঞরি উঠিল হাত চাপরি বজালে পলতে কলে আমি রচনা সকল লিখিম আর জীবনত এনে কাম নকরো স্যার ধন্যবাদ আমাক যাবলৈ দিয়ার বাবে যে উপলব্ধি যেটি হল অনুশোচনা যেটি হল এই অনুশোচনাটার কথা কৈছে তারমানে মই যদি জীবনত যদি কেতিয়াবা ভুল কাম করো এই ভুল কামটার কারণে যদি মই অনুশোচিত হম তেতিয়াহে মই শুদ্ধ হব পাৰি শেষ ভালে সকলো ভাল কাজিরঙা অরণ্য পরিভ্রমণ করে উভতি আহতে দুপুরিয়া হয়েছিল ছাত্র ছাত্রী সকল গাড়ীরে গৈছিল যদিও কিছু ছাত্র ছাত্রী ইচ্ছা নিজে হাতির পিঠিত উঠি চাবলে শিক্ষক অনুমতি দিলে হাতির পিঠিত উঠা স্পর্শ করা ছাত্র ছাত্রীবুড়ে হাতির ওসরলে যাবলে ভয় করা সকল কলে হাতির গা তো সহতা পিছে বড় মরমিয়াল কুড়ে আমা মরম করে এটা ডাঙর আর একটা নতুন কথা এটা আছে হাতির ছাল সহতা তারমানে তাতে কি দেখিলে কি কইলে সেই কথা সহতা কিন্তু মরমিয়াল তারমানে আমি কি কম যে কিছু কথা মানুষজন দেখবলে বেয়া কথা মাত ভাল কিন্তু বড় মরমিয়াল বলে কমে নাপাও কিছু কিন্তু এই মানুষজন দেখবলে ধুনিয়া কথা বার্তাবিলাক বড় ধুনিয়া কিন্তু মানুষজনের মনটা ভাল নহয় মরমিয়াল নহয় গতি হাতিটো সহতা যদি হাতিটো মরমিয়াল তার মাজেদি যে এই যে কোন মানুষ মরমিয়াল হব পারে কোন জন্তু মরমিয়াল হব পারে এই কথাটো তারমানে মরমটো কেনেকে মানুষের মাজত সোমাই থাকে বা জীব জন্তুর মাজত থাকা সেই মরম কেনেকে প্রকাশ হয় সেই কথাটো ইয়াত কৈছে হাতি আমার কোনোদিনে শত্রু নাছিল পিছে আমি মানুষবোৰে হাতি বাঘ থকা ঠাইবোৰ দখল কৰি পেলাইছোঁ বাবে সিহঁতক খাবলৈ থাকিবলৈ নোহোৱা হৈছে কোনো বন্য জন্তুৱে মানুহক অপকাৰ কৰিবলৈ নাযায় আমি মানুহে সিহঁতক অপকাৰ কৰোঁ আৰু খং তোলোঁ বাবে সিহঁতে আত্মৰক্ষাৰভাৱে আক্ৰমণ কৰে মানুহক সেয়েহে তেওঁ তোমালোকে বন্য জীৱ জন্তু শত্ৰু বুলি কেতিয়াও নাভাবিবা ৰঞ্জিত হাজৰিকা ছাৰে ক'লে তাৰমানে যদি আমি বাঘ এটা আহি আছে বাঘটোক যদি আমি অন্যায় কৰিব নোখোজোঁ তেতিয়া বাঘটো নিশ্চয় আমাক কামুৰিবৰ কাৰণে নাহে বিষাক্ত সাপ এডাল যদি গৈ আছে বিষাক্ত সাপডালক যদি আমি গৈ থাকিব দিওঁ তাক যদি আমি একো অসুবিধা নকৰোঁ তেতিয়াহ'লে সেই ৰাস্তাটি গৈ থাকিব যদি তাক আমি অসুবিধা কৰোঁ বা মাৰিব খোজে কিবা কৰোঁ তেতিয়া কি কৰিব সি আহি আমাক খুটিবৰ কাৰণে চেষ্টা কৰোঁ সেই তাকে কৈছে যে বন্য জীৱ জন্তু যিবিলাক আছে সেই বন্য জীৱ জন্তুবিলাকক মৰমেৰে যদি আমি চাওঁ তেতিয়া সিহঁতে আমাক কেতিয়াও অন্যায় নকৰে গতিকে বন্য জীৱ জন্তুৰ প্ৰতিও মৰম থকাটো আমাৰ উচিত ছাৰ কাজিৰঙা ছাৰ গড় কিয় কাজিৰঙাতে থাকে অষ্টম শ্ৰেণীৰ মানুহে প্ৰশ্ন কৰিলে এই প্ৰশ্নবিলাকৰ মাজতে কিন্তু কাজিৰঙা অভয়াৰণ্যৰ সম্পৰ্কত যিখিনি কথা আমাক জানিবলগীয়া বা ক'বলগীয়া কথাখিনি কৈ আছে এইখিনি গড় গোটেই বিশ্বতে আছে নানা অৰণ্য পিছে কিছুমান গড় দুটা সৰ্গৰ এটা সৰ্গৰ গড় সৰ্বাধিক পোৱা যায় অসমত পবিতৰা মানা ওৰাণ
কত কত আমার ঘর পাই থাকা কৈছে পবিতরা অভয়ন্য মরিগান হে ফেলে দি নগা মরিগান জিলায় মানা ওরাং মানাহৰ নাম শুনিছা তোমালোকে ওরাঙৰ নাম শুনিছা এইবোৰ অরণ্যতো কম বেশি পরিমাণে ঘর আছে কাজিরঙা ঘরের বসতি স্থল বলা হয় কারণ ইয়াত ঘর সর্বাধিক আমার অসমত যদিও তিনিখন থাকিল কবিতরা থাকিলে মানাহত থাকিলে ওরাঙত থাকিলে তিনখন অভয়ারণ্য থাকিল তথাপিতো কাজিরঙাত সর্বাধিক ঘর থাকার কারণে কি কোয়া হচ্ছে ঘরের বসতিস্থল বলে কথা আমি কাক কম কাজিরঙা কম স্যারে উত্তর দিয়ে যাওয়ার মাজতে আফতাবে সুধিলেন স্যার কোনে বারো চিনি পালে প্রথমে এই গড় এইটো গড় বলে ইমান হাবির মাজতে গড় সাবলে কোন আহিছিল প্রথমতে আফতাবে এটা তাতে বেয়া কাম করলে কিন্তু আকো যেটা ভাল প্রশ্ন এটা করছে সেইটা